আপোনালোকে স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল কুমাৰ বসন্ত আসামলৈ। আজি এটা মই ৱাণ্ডাৰফুল ট্ৰিক্স লৈ আহিছোঁ, অযুগ্ম সংখ্যাৰ যোগফল যদি দিয়া থাকে তেতিয়াহ'লে একেবাৰে শেষৰ পদটো, এই এনতম পদটো উলিয়াব লাগে। আপোনালোকে হয়তো এনেধৰণৰ ট্ৰিক্স আগতে কেতিয়াও পোৱা নাই, ময়ো ভাবিছোঁ আপোনালোকে পোৱা নাই, আৰু ময়ো পোৱা নাছিলোঁ। মই যথেষ্টখিনি কষ্ট কৰি আপোনালোকৰ কাৰণে ট্ৰিক্স লৈ আহিছোঁ যাতে পৰীক্ষা হলত আপোনালোকে মুহূৰ্ততে কেইছেকেণ্ডমান ব্যয় কৰিয়েই উলিয়াব পাৰে। আপোনালোকে এইখিনি গম পাইছে, অযুগ্ম সংখ্যা ওৱান টু ফাইভ প্লাছ ডট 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 প্লাছ এন। মই আগৰ এটা ভিডিঅ'ত অযুগ্ম সংখ্যাবোৰ যোগ কৰাৰ শ্বৰ্ট ট্ৰিক শিকাইছিলোঁ, কেনেকৈ যোগ কৰে। এতিয়া ইয়াতে দেখিছে আপোনালোকৰ যোগফলটো দিয়েই থোৱা আছে কিমান হ'ব, কিন্তু এইবাৰ ভিডিঅ'টোৰ কথাটো হ'ল যে ইয়াত এনতম পদটো, মানে এই একেবাৰে শেষৰ পদটো কি, সেইটো উলিয়াব লাগে। যদি মই অযুগ্ম সংখ্যাৰ যোগফলৰ যিটো ভিডিঅ' দিছিলোঁ সেইটো যদি চোৱা নাই তেতিয়াহ'লে এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, টেটৰ সকলো ভিডিঅ' দিয়া আছে, আপোনালোকে চাই ল'ব পাৰিব। আৰু ইউটিউবত কুমাৰ বসন্ত আসাম বুলি ছাৰ্চ কৰি মোৰ চেনেলটো পাব পাৰিব, চাই ল'ব। এতিয়া মই মূল কথাটোলৈ আহোঁ যে এই ধৰণৰ অংকবিলাক আপোনালোকে কি পদ্ধতি প্ৰয়োগ কৰি পেলাই সমাধান কৰিব পাৰিব, মানে এনৰ মানটো কেনেকৈ উলিয়াব পাৰিব। কিন্তু তাৰ প্ৰাক মুহূৰ্তত মই কথা এটা কৈ ল'ব লাগিব যে অযুগ্ম সংখ্যাৰ যোগ কৰাৰ শ্বৰ্ট ট্ৰিক্সটো কি আছিলে জানেনে, মই এবাৰ মনত পেলাই দিছোঁ। সেইটো হ'ল যে আপোনালোকে যিটো শেষৰ পদ পাব, যিটো এনতম পদ, সেই এনতম পদৰ লগত এক যোগ কৰি তাৰ আধা লৈ পেলাই বৰ্গ কৰিব লাগিব, সেই বৰ্গটো এইটো হয়। মই মনত পেলাই দিছোঁ, কিন্তু এতিয়া মই অকণমান সৰুটোৰ পৰা আৰম্ভ কৰিম। প্ৰথমেই ডাঙৰটো কৰিলে আপোনালোকে টান পাবও পাৰে। মই এক দুই তিনি চাৰিটা লৈছোঁ নহয় জানো, এই মই চাৰি নম্বৰটোকে লওঁচোন বাৰু প্ৰথম। এতিয়া আমি ইয়াত যোগফল কিমান পাইছোঁ, 196। কিন্তু এইখিনিতে এটা কথা মনত ৰাখিব যে অযুগ্ম সংখ্যাৰ যোগফলবিলাক সদায় এটা বৰ্গ সংখ্যা হয়, এইটো এটা চিৰন্তন সত্য বাক্য যে অযুগ্ম সংখ্যাৰ যিমান যদি এনেকৈ যোগ কৰি কৰি গৈ থাকে যিমানেই মান নাপাওক কিয় এইবিলাক সদায় এটা বৰ্গ সংখ্যা হয়। বৰ্গ সংখ্যা মানে তাক আমি বৰ্গমূল ল'ব পাৰোঁ, 40,000 বৰ্গমূল ল'ব পাৰোঁ, 625 ল'ব পাৰোঁ, 196 ল'ব পাৰোঁ, 10,000 বৰ্গমূল ল'ব পাৰোঁ, বুজি পাইছে। এতিয়া 196ৰ আমি বৰ্গমূলটো জানিব লাগিব যে 196ৰ বৰ্গমূল কিমান, ঠিক আছে। 196ৰ বৰ্গমূলটো আপোনালোকক মই বৰ্গমূল আকৌ উলিয়াই দেখুৱালেতো দেৰি হ'ব, আপোনালোকে প্ৰায়বিলাকে জানিব 196ৰ বৰ্গমূল হৈছে 14। 14 দুটা পূৰণ কৰিলে আমি কি পাম, 196 পাম। হ'ল, এইখিনিলৈকে বুজি পালে 196ৰ বৰ্গমূল 14। এতিয়া মোৰ শ্বৰ্ট ট্ৰিক্সটো কি, যে আমি এই যিটো সংখ্যা পাম এই সংখ্যাটো কি ল'ব লাগিব, সদায় বৰ্গমূল ল'ব লাগিব। আৰু বৰ্গমূল ল'লে আমি কি পালোঁ, 14 পালোঁ। আৰু সেই 14ক কি কৰিম, দুয়ে পূৰণ কৰিম, দুয়ে পূৰণ কৰি তাৰপৰা এক বিয়োগ দি দিম, বুজি পাইছে নে নাপোৱা। আকৌ এবাৰ কৈ দিছোঁ, মই কথাটো ৰিপিট কেলৈ কৈছোঁ যাতে আপোনালোকে ক্লিয়াৰকৈ বুজি পায় কথাটো। 196ৰ বৰ্গমূল হৈছে 14, আৰু সেই 14ৰ যদি আমি দুগুণ কৰোঁ, দুগুণ কৰিলে পাম আমি 28, 28ৰ পৰা এক বিয়োগ দিলে আমি পাম 27, গতিকে এনৰ মান কিমান হ'ব, 27, বুজি পাইছেনে। কিমান শ্বৰ্ট ট্ৰিক্স মই দি দিলোঁ, এইটো যিটো সংখ্যা পাব সেই পোৱা সংখ্যাটোৰ বৰ্গমূল ল'ব, বৰ্গমূল লৈ তাক দুয়ে পূৰণ কৰিব, পূৰণ কৰি যিটো পাব তাৰপৰা এক বিয়োগ দি দিব, তেতিয়া এনতম পদটো পাই যাব, ঠিক আছে। এতিয়া মই এই পিছৰ ওপৰতো চাওঁ, দুই নম্বৰটো। এতিয়া 625ৰ বৰ্গমূল কিমান, 25, 25ক দুগুণ কৰিলে কিমান হ'ব, 50 হ'ব, 50ৰ পৰা এক বিয়োগ দিলে কিমান হ'ব, 49 হ'ব, মানে 49। এতিয়া এনৰ মান কিমান হ'ব, 49। একদম ক্লিয়াৰ বুজি পাইছে চাগে, নহয় জানো। আচ্ছা ঠিক আছে, এতিয়া মই এইফালে মই শেষৰটো লৈছোঁ, এইটো কিমান আছে, 10,000। 10,000 বৰ্গমূল কিমান, 10,000 বৰ্গমূল কেনেকৈ উলিয়াই, মই আপোনালোকক খেলি মেলি নালাগিবলৈ কৈছোঁ দেই, এনেকৈ চাব। সদায় এই দুটা শূন্যৰ পৰা এটা ল'ব, এই দুটা শূন্যৰ পৰা এটা ল'ব, আৰু এই একৰ বৰ্গমূল এক, এইটো কিমান হ'ল, যে 10,000 বৰ্গমূল 100। এনেকুৱা শূন্য বেছিকৈ থাকিলে আপোনালোকে এই বুদ্ধিটো প্ৰয়োগ কৰিব। এতিয়া 10,000 বৰ্গমূল ল'লোঁ 100, 100ক দুয়ে পূৰণ কৰিলে হ'ব 200, 200ৰ পৰা এক গুচি গ'ল, হ'ব কিমান, 199। ইয়াত এনৰ মান কিমান হ'ব, 199, ক্লিয়াৰ হ'ল। এতিয়া মই প্ৰথমটো প্ৰশ্নলৈ গৈছোঁ, প্ৰথমটোত আছিলে 40,000, 40,000 বৰ্গমূল কিমান, এইটো মই অকণমান ডাঙৰ সংখ্যা লৈ সংখ্যা লৈ দিছোঁ, এই দুটা শূন্য, এই দুটা শূন্য, এইটো শূন্যৰ পৰা এটা শূন্য আহিলে বৰ্গমূল লওঁতে, এই দুটা শূন্যৰ পৰা এটা আহিলে, আৰু 4 বৰ্গমূল 2, মানে 40,000ৰ বৰ্গমূল কিমান, 200, ক্লিয়াৰ হ'ল। বৰ্গমূলটো উলিয়াব পাৰিছে, 4 বৰ্গমূল 2, শূন্য 4টাৰ ভিতৰত 2টা হ'ল। এতিয়া আমাৰ নিয়মটো হ'ল কি,
যিটো বগমূল পাম তাক দুয়ে পূরণ করিম, আর পূরণ করে যদি পাম তারপর এক বিয়োগ করিম। দুশক দুয়ে পূরণ করলে কি হব? চারিশ। চারিশরপর এক বিয়োগ দিলে কি হব? 399। মানে ইয়াত এনর মানটো হৈছে 399। মই ভাবিছো আপোনালোকে একদম ক্লিয়ার বুঝি পাইছে, একো অসুবিধা নাই। গতিকে মই অযুগ্ম সংখ্যার ক্ষেত্রে এনর মান কেনেকে উলিয়াই সেইটো শিকাই দিলো। আর মই লগতে মনত পেলাইও দিলো যে যদিহে আপোনালোকে পাহৰিও গৈছে এই ট্রিক্সটো প্রয়োগ করব। কোনটো ট্রিক্স? যে অযুগ্ম সংখ্যা যোগ করোতে আমি কি পাওঁ সদায়, যে অযুগ্ম সংখ্যাবিলাকৰ যোগ করার সিস্টেমটো, যেটো যে 1+3+5+... এইটো ধৰি লওক আপোনালোকে কি পালে, মই বেছি ডাঙৰ সংখ্যালৈ নাযাওঁ, এইটো কিমান আমি 11 পালোঁ, হ'ল আমি বৰ সৰুতে ধৰিছোঁ। এতিয়া ইয়াৰ যোগফলটো কিমান হ'ব? এই নিয়মটো আপোনালোকক মানে এবাৰ মনত পেলাই দিছোঁ, কাৰণ আপোনালোকে পাহৰিবও পাৰে, যে সদায় যেতিয়া যোগ কৰিবলগীয়া হয় তেতিয়া ইয়াৰ লগত এক যোগ কৰি ল'ব। 11 কি হ'ব? 12 হ'ব। বুজি পাইছেনে? ইয়াক যিটো পাব তার লগত এক যোগ করব। মই সিম্বলে দেখাই দিছো, এটা সুবিধা হল। ইয়ার লগত কি যোগ করব? এক যোগ করব। কিমান হল? 12 হল। আর তাক কিহে হরণ করব? দুইরে হরণ করব। হরণ করে যেটু পাব তাক স্কুয়ার করব। বুঝি পাইছে? ইয়াত যেটু পাব তার লগত এক যোগ করব, এক যোগ করলে যেটু পাব তাক দুইরে হরণ করব, হরণ করে যেটু পাব তাক স্কুয়ার করব। মানে 12ক 2 হরণ করলে 6 হল, 6ক স্কুয়ার করলে 36 হল। মানে 1-11 যোগ করলে 36 হয়। আপনাকে প্রমাণ করে চাও 7-র পিছত কি হব, 5-র পিছত 7 হব, 7-র পিছত 9 হব। এটা যোগ করলে তো 36 হয়। এটা সব 3×4, 4×5, 9, 9×7, 16 হল, 16×9=25, আর 25-র লগত 11 যোগ করলে 36, এটা প্রমাণিত হল। গতি অযুগ্ম সংখ্যার এনেকে যদি যোগ করবলে আহে, মই এটা শিকা পদ্ধতি প্রয়োগ করব। আর যদি এনর মান উলিয়াবলে আহে, এটা আমি আপনাদের প্রমাণ কর, এটা মই এটা বুদ্ধিটা প্রমাণ করছো। মই কি বুদ্ধি দিছিল যে এটা ধরলে এটা এনর মান 11 গম পায়ে, কিন্তু মই প্রমাণ করে দিবলে কৈছো যে মই দিয়া বুদ্ধিটো মতে আপনাদের প্রমাণ করে চাও। এটা মই দিয়া ট্রিক্সটা আসলে কি, এই সংখ্যাটো যেটা পাব তার সদায় বর্গমূল লব। বর্গমূল ললে কি পাব? 6 পাব, হল। আর 6 দুগুণ করব, কিমান হল? 12 হল। 12ৰ পৰা 1 বিয়োগ দিব, কিমান হল? 11 হল নে নাই বাৰু? এইটো কথা, যে যিটো সংখ্যা পাব তার বর্গমূল লব, বর্গমূল লৈ যিটো পাব তাক 2 পূরণ করব, পূরণ করে 1 বিয়োগ দি দিব, এই লাস্টৰ সংখ্যাটো পাই যাব। এইটো হল আটাইতকৈ ওয়ান্ডারফুল ট্রিক্স, হয় নে নহয় আপোনালোকে কমেন্ট করে জানাব। আর যুগ্ম সংখ্যাৰ ক্ষেত্রত এনেকে এনৰ মান উলিওয়া ট্রিক্স এটা আছে, অকমান ইয়াতকৈ অকমান দীঘল হব। আপোনালোকক লাগে যদি কমেন্ট করে জানাব, আর কেনেধরনের ভিডিও এই মুহূর্তে আপোনালোকক প্রয়োজন হয়েছে, কি কি কথা আপোনালোকক খুঁধনি হয়ে আছে, সোনকালে কমেন্ট করে জানাব। আর এইটো ভিডিও কথাখিনি, এই মই ট্রিক্সটো যে দিলো কিমান ভাল পালে, কিন্তু কমেন্ট এটা যেন তেন করে হলেও আপোনালোকে জানাব দেই। আজিলে ইমান সামনে বিষয়ে আকৌ এটা নতুন ভিডিও লগ পাম, চাই থাকিব, সাপোর্ট করব। কুমার বসন্ত আসাম, আর আপনার মই আগন্তুক পরীক্ষার বাবে একেবারে হৃদয়েরপরা অন্তরেরপরা কোটি কোটি শুভেচ্ছা জানাইছো। থ্যাংক ইউ ফর ওয়াচিং, জয় অসম।